Moskar Swagotom Janaiso, Apunisa, Aparadhnama, Studio Mangitashri. Dibrugor Hodor Tanat, Etia Sari, Honta, Gerar, Ontod, Greptar, Kora, Bishal Fukonok, Horos Gera, Soliase, Moha Probonso, Bishal Fukon, Bibina Janarpra, Probonsonare, Bohu Kutitoka, Lunton Kurise, Aroke, Protome, Sari Honta, Gera Korile, Atokora, Bishalok, Arutar Pisote, Aroke, Greptar Korile Nikai, Aroke, Logote, Greptar Korile, Bishal, Manager, Biplop Hazarikal, Bishal, Korapura, Dirham, Logote, Sotakoe, iPhone, Jobdo Kurise, Aroke, E iPhone Kater, Probokin Utso, Pabo. তথ্য পাব বুলি আৰক্ষীয়ে ইতিমধ্যে অনুমান কৰিছে আৰু হোমবাৰে প্ৰায় 14 ঘণ্টা ধৰি ডিব্ৰুগড় প্ৰবাঞ্চলী এপাৰ্টমেণ্টত আৰক্ষীয়ে অভিযান চলাইছিলে তাৰ পৰা বহুখিনি নথিপত্ৰ আৰক্ষীয়ে অভিযান কালতে জব্দ কৰিবলৈ সক্ষম হৈছে ষ্টক মার্কেটত বিনিয়োগৰ নামত এই বহুতৰে পৰা কোটি কোটি টকা আত্মহাত কৰিছিলে 22 বছৰীয়া বিশালে 22 বছৰ বয়স আৰু ইতিমধ্যে বিশালৰ জি লুনঠন বা বিশালৰ জি তথা কথিত ক্লায়েন্ট যিসকলৰ পৰা টকা লৈছিলে ট্ৰেডিংৰ নামত সেই তালিকাখনো যথেষ্ট দীঘলিয়া ডিব্ৰুগড়ৰ বিভিন্ন ঠাইত মাটি ক্ৰয় কৰি থৈছে বিশালে 60 দিনত 30% লাভাংশ দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে বিশালে নোটাৰী যোগে চুক্তিবদ্ধ কৰি লৈছিল ব্যক্তিগত একাউণ্টত জমা কৰি থৈছিলে কোটি কোটি টকা পিছলৈ বিনিয়োগকাৰীৰ টকাৰে চাৰিটাকৈ কোম্পানী খুলিছিলে প্ৰবঞ্চক বিশালে আৰু তাৰে এটা কোম্পানী হৈছে পার্সেলিয়া ফার্মাসিউটিক্যাল কোম্পানী ইমানেই নহয় যে এই বিশাল ফুকনৰ নিজা প্ৰডাকচন হাউছ খুলি তাতো ব্যৱহাৰ কৰিছিলে বিনিয়োগ কৰিছিলে ওয়েব সিরিজত আৰু লগতে ছবি নিৰ্মাণৰ ক্ষেত্ৰতো কোটি কোটি টকা বিনিয়োগ কৰাৰ কথা আহিছে পোহৰলৈ স্কাই ডাইভিং কৰিবলৈ সঘনে ডুবাইলৈ গৈছিলে বিশাল আৰু বহু চৰ্চিত এগৰাকী নৃত্যশিল্পীৰ জয়পুৰত ডেষ্টিনেচন ৱেডিংৰ সমুদায় ধন খৰচ বহন কৰিছিলে এই বিশালে তাৰ কিছুদিন পিছতে ডুবাইৰ বুৰ্জ খলিফালৈ গৈছিলে এখন অসমীয়া চিনেমাৰ চুক্তিবদ্ধ কৰিবলৈ আৰু সেই যি বুৰ্জ খলিফালৈ গৈছিল তাতে কেৱল চুক্তিবদ্ধ কৰিবলৈ সহী কৰিবলৈ সাইন কৰিবলৈ তালৈ লৈ যোৱা হৈছিলে আৰু এই মুহূৰ্তত আমি কিছু আপোনালোকক দৃশ্যাংশ এক্সক্লুসিভ আমাৰ হাতত থকা কিছু দৃশ্যাংশ আমি দেখুৱাইছো কেনেকৈ অভিযান চলিছিলে আৰু লগতে এই বুৰ্জ খলিফালৈ যোৱাৰ সময়ছোৱা যিসকল অভিনেতা অভিনেত্ৰীক লগত গৈছিলে সেই সহী কৰা পৰ্বটোত তেতিয়া এই বিশালে গোটেই খৰচ এলুকৰ বহন কৰিছিলে মাত্ৰ 22 বছৰীয়া বিশালে গোটেই খৰচ বহন কৰিছিলে সঘনে অহা যোৱা আছিলে বুৰ্জ খলিফালৈ অৰ্থাৎ ডুবাইলৈ গৈছিলে বুৰ্জ খলিফাত আনকি কেৱল ইমানেই নহয় 9 লাখ টকীয়া হোটেলৰ যি কোঠা 9 লাখ টকীয়া কোঠাত ৰাখিছিলে এগৰাকী নৃত্যশিল্পী তথা অভিনেত্ৰী আৰু সেই নৃত্যশিল্পী আৰু অভিনেত্ৰীক বৰ্তমান তেওঁকো আৰক্ষীয়ে বিচাৰি অভিযান এক প্ৰকাৰ চলাইছে তেওঁৰ ফোন কিন্তু সুইচ অফ হৈ আছে বিলাসী জীৱন কটাই ভাল পোৱা বিশালৰ চখ আছিলে নতুন নতুন গাড়ী কিনা স্কাই ডাইভিং কৰা নতুন নতুন গাড়ী প্ৰায় গাড়ী সলাই ফুৰিছিলে দুবছৰ পূৰ্বে বিশালে নিজৰ মাতৃক 35 লাখ টকীয়া গাড়ী বিলাসী বাহন উপহাৰ দিছিলে বিশালৰ সৈতে থকা কাৰ্যালয়ত থকা যিজন ৱাটছমেন তেওঁৰ ভাষ্য এই মুহূৰ্তত আহি পৰিছে আমাৰ হাতত মানে যদি চাওঁ মানে তেতিয়া বেছি কিছুমান অহা নাছিলে দুই এজন এনেকে আহি আছিলে মাজে মাজে
ইফালে বিশাল ফুকনৰ গ্ৰেপ্তাৰ বিচৰে পৰা পলাতক অৱস্থাত আছে কোৰিঅগ্ৰাফাৰ অভিনেত্ৰী সুমি বৰা সুমি বৰাৰ নাম ইয়াত হাঙৰ খাই পৰিছে যিকোনো মুহূৰ্ততে হয়তো গ্ৰেপ্তাৰ হৈ যাব পাৰে সুমি বৰা তেওঁ বিচাৰি ইতিমধ্যে তেওঁৰ ঘৰত মাতৃৰ ঘৰত উপস্থিত হৈছে আৰক্ষীৰ টীম এটা সোমবাৰে নিশাৰে পৰা বন্ধ হৈ আছে সুমি বৰাৰ মোবাইল ফোনটো সকলোকে বিশাল ফুকনক নিজৰ ভায়েক বুলিয়ে পৰিচয় দিছিলে সুমিয়ে বিশালৰ প্ৰিচেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীটোৰ চোৱা চিতা কৰিছিলে আকৌ সুমি বৰাৰ ভাতৃয়ে সুমি বৰাৰ ডিব্ৰুগড়স্থিত বাণীপুৰৰ যিটো ঘৰ তাতো আৰক্ষীয়ে গৈ অভিযান চলাইছে এটা আইফোন আৰক্ষীয়ে জব্দ কৰিছে আনহাতে হঠাৎ সুমি বৰাৰ হাতলৈ অহাই বৃহৎ ধনৰ উৎস বিচাৰিও আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে সুমি বৰাৰ জয়পুৰত অনুষ্ঠিত ডেষ্টিনেশ্যন ৱেডিঙৰ গোটেই খৰচখিনি বহন কৰিছিলে হেনো বিশাল ফুকনে আৰু বিশাল ফুকনে তেনেকৈ আচলতে খৰচ বহন কৰিছিলে সেইখিনি সময়তে বহু প্ৰশ্নৰ অৱতাৰণা হৈছিল চৰ্চাও যথেষ্ট হৈছিল ইমানেই নহয় বিশালে চিনেমাৰ চুক্তিবদ্ধ কৰিবৰ বাবে যোৱা ডুবাইত বুৰ্জ খালিফাৰ 9 লাখ টকীয়া হোটেলৰ কোঠাত সুমিক ৰাখিছিল বুলিও চৰ্চা আহিছে আৰু এই মুহূৰ্তত সুমি বৰাৰ যিহেতু জনাইছোৱে যে সুমি বৰাৰ পিতৃৰ ঘৰত উপস্থিত হৈছিল আৰক্ষীৰ দল এটা তেওঁৰ পিতৃৰ ভাষ্য কি কি ক'লে এই মুহূৰ্তত শুনক ইতিমধ্যে সেয়া ভাষ্য পিতৃ শুনিলে আমি এই মুহূৰ্তত সংযুক্ত হ'ম আমাৰ সৈতে দুগৰাকী সতীৰ্থ সংযুক্ত হৈছে জেছিম আহমেদ আছে ৰূপাসনা আছে জেছিম প্ৰথমে আপোনাক সুধিম কিবা নতুন খবৰ হয় সুমি বৰাৰ দেউতাকে যিখিনি ভাৰ্চন দিছে সুমি বৰাৰ দেউতাকে কথা কৈছে যে 20 দিন পূৰ্বে আচলতে সুমি বৰাৰ লগত যোগাযোগ হৈছিলে সুমি বৰাৰ ফোনটো কেতিয়াৰ পৰা অফ আছিলে আৰক্ষীয়ে হয়তো তদন্ত কৰিলে আৰক্ষী ওলাব শেহতীয়া লোকেশ্যন বা তদন্ত কৰিলে আৰক্ষীৰ হাতলৈ আহিব যে দেউতাকৰ কথাখিনিৰ লগত মিল আছে নাই আৰু এই এই গোটেই প্ৰসংগটো চোৱা যায় যদি দেউতাকে কৈছে যে যি পাৰ্চেলিয়া যি মেডিচিন কোম্পানী আছিলে সুমি বৰাৰ ভাতৃ সেই কোম্পানীৰ গোডাউন আচলতে যি সুমি বৰাৰ গৃহ আছে বাণীপুৰস্থিত তাত আৰক্ষীয়ে কালি তালাচী চলাইছিলে আৰু গোডাউনৰ যিসমূহ মেডিচিন আছে সেইসমূহো পৰীক্ষা কৰি গৈছিলে চাই গৈছিলে আজিও আৰক্ষীৰ দুজন লোক আহিছিলে আৰু কেইবাজনো আৰক্ষীৰ পিছত আহিছে পৰৱৰ্তী সময়ত তেওঁলোকে সোধা পোছা কৰিছে বিভিন্ন তথ্য সংগ্ৰহ কৰিছে তাৰপাছতে আৰক্ষীৰ দলটো গুচি গৈছে এইখিনি সময়ৰ সুমি বৰাৰ গৃহৰ পৰা বাণীপুৰৰ যিখিনি তথ্য আমি সেইখিনি তথ্য বৰ্তমান নিউজ 18ৰ দৰ্শকক জনাবলৈ সক্ষম হৈছোঁ একে সময়তে বিশালৰ এগৰাকী যি মেনেজাৰকো আৰক্ষীয়ে আটক কৰিছে যোৱা নিশা তেওঁক উঠাই আনিছিলে আৰু আটক কৰিছে আৰু হেণ্ডক্ৰাফ্ট লগাই আচলতে তেওঁক মেডিকেল কৰিবলৈ লৈ গৈছিলে আজি আৰু এজন বিশালৰ যিটো ফ্লেট আচলতে বিশালৰ যি এপাৰ্টমেণ্ট সেই এপাৰ্টমেণ্ট প্ৰভাঞ্জলি এপাৰ্টমেণ্টৰ যিজন চিকিউৰিটিৰ লোক তেওঁক আৰক্ষীয়ে আটক কৰিছে আৰু আটক কৰি তেওঁ সমগ্ৰ কথা সংবাদ মাধ্যমৰ স্বীকাৰ কৰিছে জিতেন দাস নামৰ আৰু এজন তেওঁ তেনে এজন লোকক আচলতে আটক কৰাৰ কথা কৈছে তেওঁ বৰ্তমানলৈকে আৰক্ষীৰ ওচৰত আহি উপস্থিত হোৱা নাই আৰু এইসমূহ তথ্য এইসমূহ লোকৰ পৰা অধিক তথ্য সংগ্ৰহ কৰিব পাৰে আৰক্ষীয়ে আৰু সেইবাবে আচলতে জেৰাৰ বাবে তেওঁলোকক মাতি অনা হৈছে একে সময়তে ডিব্ৰুগড় আৰক্ষীৰ দলে কিন্তু বিভিন্ন ঠাইত ক'ব লাগিব জিলাখনৰ বিভিন্ন ঠাইত অভিযান চলাই আছে আৰু যিহেতু অকণমান ৰ'ব আমি পুনৰ সংযুক্ত হ'ম উপাসনা আমাৰ সৈতে সংযুক্ত হৈছে উপাসনা এতিয়া মুঠ কিমানজনক আৰক্ষীয়ে বৰ্তমান সোধা পোছা কৰি আছে হয় গীতাশ্ৰী যিহেতু আমি ডিব্ৰুগড় আৰক্ষী চকীত আছোঁ বৰ্তমান যিহেতু বিশাল ফুকন তাৰ লগতে বিশাল ফুকনৰ মেনেজাৰ লগত বিশাল ফুকন যি এপাৰ্টমেণ্টত আছিলে পূৰ্বাঞ্চল এই এপাৰ্টমেণ্টৰ যি ৱাটচমেন তেওঁক লৈ অহা হৈছে আৰু তিনিজনক ইতিমধ্যে আৰক্ষীয়ে ভিতৰত জেৰা চলাই আছে জেৰা চলোৱাৰ পিছত আচলতে গম পোৱা যাব আচল ৰহস্য পোহৰলৈ আহিব আৰু তেওঁলোকৰ মুখৰ পৰাই যি কথা গম পাইছে আছে আৰক্ষীয়ে যাৰ যাৰ নাম তেওঁলোকে ব্যক্ত কৰিছে সেই অনুপাতে এতিয়া বৰ্তমান ঠায়ে ঠায়ে তালাচী অভিযান চলোৱা হৈছে গীতাশ্ৰী ইতিমধ্যে জানিব পৰা গৈছে কিন্তু আমি হয়তো
কথাটো অলপ পিছত হয়তো গম পাম যিহেতু আৰক্ষী এতিয়ালৈকে কোনো ধৰণৰ তেওঁলোকে তথ্য দিয়া নাই বা ভিতৰত যিটো জেৰা চলোৱা হৈছে আচলতে বিশাল ফুকনৰ ঘৰৰ পৰা যিটো আমি জানিব পাৰিছো গীতাশ্ৰী যিহেতু ছটাকৈ মোবাইল ফোন লেপটপৰ লগতে যিহেতু থাইলেণ্ড আৰু জব্দ কৰা হৈছে সেইবোৰৰ পৰা হয়তো তথ্য পালে আৰু এই যি সোধা পোছা কৰাৰ যিখন তালিকা আৰক্ষীয়ে যাক যাক সমন দিব বা মাতি পঠিয়াব সেইখন দীঘলীয়া হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে জেচি মাৰ উপাসনা বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো এতিয়া প্ৰসংগ এটা বিশেষ প্ৰসংগটো এয়া যে বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ আঁৰত কি আছে ইচ্ছাকৃতভাৱে ধৰা দিছে নেকি বিশাল ফুকনে বিনিয়োগৰ নামত লুটা এই ধন হৰলুকীৰ ফন্দী নেকি বিশালৰ বিনিয়োগৰ আছিলাৰে লোৱা এই ধন হস্তগত কৰাৰ কৌশল এক প্ৰকাৰ বিশালৰ যে আছিলে সেইবোৰ কথা ইতিমধ্যে চৰ্চিত হৈছে বিশালৰ এই কৌশলৰ আঁৰত আছে এগৰাকী অভিনেত্ৰীৰ হাত গুৱাহাটীত শীৰ্ষ আৰক্ষী বিষয়াৰো মন্ত্ৰণা বিষয়াৰে মন্ত্ৰণা অভিনেত্ৰীগৰাকীৰ বুলিও পোহৰলৈ আহিছে অভিনেত্ৰীৰ মন্ত্ৰণাতে বিশালক গ্ৰেপ্তাৰৰ নিৰ্দেশ শীৰ্ষ আৰক্ষীৰ অভিনেত্ৰীৰে গোপন আলোচনাৰ পিছতে বিশালক গ্ৰেপ্তাৰ কৰা হৈছে বুলি জনা গৈছে আৰু গুৱাহাটী শীৰ্ষ আৰক্ষী বিষয়াৰ নিৰ্দেশতে বিশালক গ্ৰেপ্তাৰ কৰা হৈছে বিনিয়োগৰ নামত বিশালে লুটিছে ইতিমধ্যে 2,000 কোটি টকা গ্ৰেপ্তাৰৰ পিছত বিশালৰ বিৰুদ্ধে ডিব্ৰুগড় আৰক্ষীৰ গোচৰ আৰু কিন্তু তদন্তত আৰক্ষীয়ে সামৰিছে মাত্ৰ এটা দিশ বেআইনীভাৱে সংগ্ৰহ কৰা ধনৰ তদন্ত কৰিছে আৰক্ষীয়ে কিন্তু বিনিয়োগকাৰীক ধন উভতাই দিয়া বিষয়ত নীৰৱ আৰক্ষী বিশালৰ অগাধ এই সম্পত্তি জব্দ কৰিবনে আৰক্ষীয়ে বিশালৰ সম্পত্তি জব্দ কৰি বিনিয়োগকাৰীৰ ধন উভতাই দিব পাৰিবনে এই বিষয়ত উত্তৰ নাই কিন্তু বৰ বিশেষ ডিব্ৰুগড় আৰক্ষীৰ হাতত নিউজ ৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক মণি ভট্টাচাৰ্যৰ এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে মণি ভট্টাচাৰ্য চাবলৈ গ'লে ইয়াত এটা কথা জল জল পৰপত যে ইয়াত আচলতে যিটো ব্যৱস্থা কৰি লোৱা হৈছিলে যে গ্ৰাহকক বিনিয়োগৰ নামত হয়তো কিছু কাগজ পত্ৰ দেখুৱাব আৰু তাৰপিছত এই প্ৰবঞ্চনাৰ বুলি হ'ব গ্ৰাহকসকল কেনেকৈ আচলতে কিন্তু ইয়াত অভিনেত্ৰীৰ নাম সাঙুৰ খাই পৰিছে অবাধ সম্পত্তি আছে টকাখিনি ঘূৰাই দিব পাৰিবনে ইচ্ছাকৃতভাৱে ধৰা দিছে বিশাল ফুকন নে কি 23 আগষ্টত যেতিয়া ডি বি ষ্টক ব্ৰকিঙৰ নাম পোহৰলৈ আহিছিল ডি বি ষ্টক ব্ৰকিঙে 4,000 কোটি টকা লুটি তাৰ মূল হোতা যিজন মূল অভিযুক্ত দীপাংকৰ বৰ্মন পলায়ন কৰিছিল তাৰ পিছতে চৰ্চালৈ আহিছিল ডিব্ৰুগড়ৰ এজন বিশাল ফুকনৰ নাম মাত্ৰ 22 বছৰীয়া এজন ল'ৰা 22 বছৰীয়া যুৱক 22 বছৰতে তেওঁ বহু লাহ বিলাহী জৰ জীৱন কটাইছিল তেওঁ বিভিন্ন মানে বহু হাজাৰ হাজাৰ শ শ কোটি টকা বিনিয়োগ কৰি তেওঁ লাহ বিলাহৰ জীৱন কটাইছিল তেতিয়াই বহুতৰে সন্দেহ হৈছিল কিন্তু তাৰপিছত বিশাল ফুকনে ইনষ্টাগ্ৰাম ফেচবুক এনেকুৱা ছ'চিয়েল মিডিয়া হেণ্ডেলত কেইবাটাও স্পষ্টীকৰণ দিছিল বিশাল ফুকনে আনকি সংবাদ মাধ্যমৰ বিৰুদ্ধে অভিযোগ আনিছিল যে সংবাদ মাধ্যমে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচিছে কিন্তু সেই কালি নিশা বিশাল ফুকন গ্ৰেপ্তাৰ হ'ল বিশাল ফুকনৰ হঠাৎ গ্ৰেপ্তাৰ হ'ল কিয় বিশাল ফুকনৰ এই গ্ৰেপ্তাৰৰ আঁৰত এগৰাকী অভিনেত্ৰীৰ হাত থকা বুলি চৰ্চা হৈছে সেইগৰাকী অভিনেত্ৰী আচলতে বিশাল ফুকনক গ্ৰেপ্তাৰ কৰাই দি এটা কৌশল ৰচিছে এই কৌশল হ'ল বিশাল ফুকনে বিনিয়োগৰ নামত ইতিমধ্যে যে সৰকাৰী লৈছে 2,000 কোটি টকা এই 2,000 কোটি টকা হস্তগত কৰাৰ ফন্দি কৰিছে তেওঁলোকে দুদিনমান বিশাল ফুকন গ্ৰেপ্তাৰৰ পিছত জেলত থাকিব এদিন নিশ্চিতভাৱে জেলৰ পৰা জামিন লৈ বিশাল ফুকন ওলাই আহিব বিশাল ফুকন ওলাই অহাৰ পিছত ইতিমধ্যে লুটা সেই 2,000 কোটি টকা তেওঁলোকে ভোগ কৰাৰ ফন্দি কৰিছে অভিনেত্ৰীগৰাকীয়ে আৰু এই কৌশল আচলতে বিশাল ফুকনৰ বুলি বহুতে সন্দেহ কৰে সেই অভিনেত্ৰীগৰাকীয়ে কি কৰিছে গুৱাহাটীত এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ সৈতে গোপনে মন্ত্ৰণা কৰাৰ তথ্য এটা ফাদি লৈছে এইটো সন্দেহ কৰিছে বহুতে যে গোপনে এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ সৈতে মন্ত্ৰণা কৰিছে সেই অভিনেত্ৰীগৰাকীয়ে সেই মন্ত্ৰণাৰ পিছতে শীৰ্ষ আৰক্ষী বিষয়াগৰাকীয়ে ডিব্ৰুগড় আৰক্ষীক নিৰ্দেশ দিয়া বুলি এটা চৰ্চা ওলাইছে চৰ্চা হৈছে যে ডিব্ৰুগড় আৰক্ষীক নিৰ্দেশ দিছে তাৰপিছতে হঠাৎ কালি নিশা বিশাল ফুকনক গ্ৰেপ্তাৰ কৰিছে এই গ্ৰেপ্তাৰত ডিব্ৰুগড় আৰক্ষীয়ে গোচৰ ৰুজু কৰি মাত্ৰ এটা দিশত তদন্ত কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে যে বিশাল ফুকনে 2,000 কোটি টকা কেনেকৈ সংগ্ৰহ কৰিলে বিনিয়োগৰ নামত হয়
কিন্তু সেই তদন্তত এই দিশটো আৰক্ষীয়ে চোৱা নাই যে বিশাল ফুকনে সংগ্ৰহ কৰা হৰলুকি কৰা 2000 কোটি টকা বিনিয়োগকাৰীক উভতাই দিবনে নাই সেই বিষয়ে আৰক্ষীৰ তদন্তত কোনো উল্লেখ নাই এতিয়া এতিয়া যেতিয়া প্ৰসংগ আহি পৰিছে সেই অভিনেত্ৰী গৰাকীৰ বা সেই কোৰিয়োগ্ৰাফাৰ অভিনেত্ৰী গৰাকী যে তেওঁ হয়তো মন্ত্ৰণা কৰিছিলে কোনোবা শীৰ্ষ আৰক্ষী বিষয়াৰে অভিনেত্ৰী গৰাকীৰ এতিয়ালৈকে কোনো প্ৰতিক্ৰিয়া নাই বা খা খবৰ নাই বা তেওঁ কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই তেওঁৰ বিৰুদ্ধে অভিযোগ ডাঙৰ কিন্তু অভিনেত্ৰীগৰাকী কোন সেইটো স্পষ্ট হোৱা নাই কিন্তু এই খবৰ ওলাইছে যে অভিনেত্ৰীগৰাকীয়ে আলোচনা কৰিছে বিশাল ফুকন আৰু অভিনেত্ৰীগৰাকীয়ে দুয়ো বহি একেলগে এই কৌশল ৰচনা কৰিছে এই কৌশল ৰচনা কৰি আৰক্ষীৰ হতুৱাই গ্ৰেপ্তাৰ কৰাইছে গ্ৰেপ্তাৰ কৰিছে এতিয়া বিনিয়োগকাৰী হেঁচা মাৰি ধৰিলেহেঁতেন 2000 কোটি টকা মামুলি ধন নহয় 2000 কোটি টকাৰ কাৰণে শ শ বিনিয়োগকাৰীয়ে বিশাল ফুকনক হেঁচা মাৰি ধৰিলেহেঁতেন যাৰ পৰা ৰেহাই পাবলৈ তেওঁলোকে আৰক্ষীৰ আশ্ৰয়ত আছে বুলি ক'ব পাৰি এতিয়া তেওঁলোকে এই ফন্দি কৰিছে এইটো ফন্দি কৰাৰ পিছত জামিন লৈ আহি তেওঁলোকে হয়তো বিদেশলৈ ক'ৰবাৰ গুচি যোৱাৰ এটা ভয়ংকৰ পৰিকল্পনা তেওঁলোকৰ থাকিব পাৰে আৰু হয়তো অভিনেত্ৰী এগৰাকীৰ নাম ওলাই আছে সেই অভিনেত্ৰীগৰাকীক এতিয়া কোনেও ফোনতো পোৱা নাই তেওঁতো স্বচক্ষে পোৱাই নাই আৰক্ষীয়ে হয়তো বিচাৰি ফুৰিছে বুলি এটা খবৰ ওলাইছে কিন্তু তেওঁক এতিয়া ফোনতো পাবলৈ নাই তেওঁ ফোন চুইচ অফ আৰু তেওঁ গুৱাহাটীত হয়তো নাই হত্যা আত্মগোপন কৰিছে নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ মণি ভট্টাচাৰ্য আমাক এইখিনি আপডেট আপুনি জনালে ইয়াৰ আঁৰত এগৰাকী অভিনেত্ৰীৰ হাত আছে বুলি আচলতে পোহৰ লৈ আহিছে আৰু গুৱাহাটীত শীৰ্ষ আৰক্ষী বিষয়াৰে মন্ত্ৰণা অভিনেত্ৰীগৰাকীৰ আৰু সেই অভিনেত্ৰীৰ মন্ত্ৰণাতে বিশালক গ্ৰেপ্তাৰৰ নিৰ্দেশ দিছে শীৰ্ষ আৰক্ষীয়ে অভিনেত্ৰীগৰাকীৰ গোপন আলোচনাৰ পিছতে বিশালক গ্ৰেপ্তাৰ কৰা হৈছে আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশতে ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলিছে ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলাবলৈ ডিজিপিক নিৰ্দেশনা দিয়া হৈছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে থানাই থানাই গোচৰ ৰুজু হৈছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ হৈ পৰিছে ট্ৰেডিং প্ৰবঞ্চকৰ হৈ প্ৰচাৰ চলোৱা লোকো জালত পৰাৰ সম্ভাৱনা আছে বাল্য বিবাহৰ পিছত ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে ৰাজ্যজোৰা অভিযান ৰাজ্যজুৰি ট্ৰেডিং প্ৰবঞ্চকৰ কি গোচৰ আছে পৰীক্ষা কৰাৰ নিৰ্দেশ দিয়া হৈছে প্ৰয়োজনবোধে গোচৰ ৰুজু কৰি হলেও ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীগৰাকীৰ ডাঙৰ খবৰ এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ তৎপৰতা মুখ্যমন্ত্ৰীয়ে কিছু বিশেষ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান ইতিমধ্যে চলিছে অভিযান আৰম্ভ হৈ গৈছে ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলাবলৈ ডিজিপিক স্পষ্টকৈ নিৰ্দেশনা দিয়া হৈছে এজনৰ পিছত এজনকৈ এই ট্ৰেডিং প্ৰবঞ্চক ধৰা পৰি আছে পোহৰলৈ আহি আছে কুকাণ্ড আৰু কেনেকৈ ধন আত্মসাত কৰিছে যিসকল সহজ সৰল লোকক টোপ দেখুৱাই অধিক মুনাফা দেখুৱাই লুটপাট কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে থানাই থানাই গোচৰ পৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ হৈ পৰিছে ট্ৰেডিং প্ৰবঞ্চকৰ হৈ প্ৰচাৰ চলোৱা লোকো জালত পৰাৰ সম্ভাৱনা আছে যে যিসকলে প্ৰচাৰ চলাইছিলে ট্ৰেডিং প্ৰবঞ্চকৰ হৈ তেওঁলোকো জালত পৰাৰ সম্ভাৱনা আছে বাল্য বিবাহৰ পিছত ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে ৰাজ্যজোৰা অভিযান আৰম্ভ হৈ গৈছে ৰাজ্যজুৰি ট্ৰেডিং প্ৰবঞ্চকৰ কি গোচৰ আছে পৰীক্ষা কৰাৰ নিৰ্দেশনা দিয়া হৈছে প্ৰয়োজনবোধে গোচৰ ৰুজু কৰি হলেও ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান ইতিমধ্যে আৰম্ভ হৈছে আৰু অভিযানৰ কথা ক'বলৈ গ'লে স্বপ্ননীল দাসৰ কথা ক'ব লাগিব বা বিশাল ফুকনৰ কথা ক'ব লাগিব বিশাল ফুকন যিজন বিশাল ফুকনক এতিয়া আৰক্ষীয়ে জেৰা কৰি আছে এগৰাকী অভিনেত্ৰীৰ নাম ইতিমধ্যে আহিছে পোহৰলৈ আমি এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বিজু ডেকা মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ নিৰ্দেশ দিছে আৰু এতিয়া অৰ্থাৎ বাল্য বিবাহৰ পিছত এই যি অনলাইন প্ৰবঞ্চক ট্ৰেডিং কৰাৰ নামত যি প্ৰবঞ্চনা কৰি আহিছে সেই গেঙৰ বিৰুদ্ধে বা তেনেকুৱা লোকৰ বিৰুদ্ধে চলিব আৰক্ষীৰ জোৰদাৰ অভিযান হয় গীতাশ্ৰী ডাঙৰ খবৰ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বিশেষ নিৰ্দেশনা প্ৰদান কৰিছে অসম আৰক্ষী সঞ্চালক প্ৰধানক নিৰ্দেশনা দিছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যেনেধৰণে অনলাইন ট্ৰেডিঙৰ নামত সৰ্বসাধাৰণ লোক আৰু বিভিন্ন পক্ষৰ লোকৰ পৰা যেনেধৰণে ঠগ প্ৰবঞ্চনাৰে কোটি কোটি টকা লুণ্ঠন কৰিছিল সেইসকল অনলাইন এপ বা অনলাইন ট্ৰেডিং কৰা লোকৰ বিৰুদ্ধে যি অভিযোগ পাইছিল সেইখিনি ক্ষেত্ৰত কঠোৰ হোৱাৰ নিৰ্দেশনা প্ৰদান কৰা হৈছে অসম আৰক্ষী সঞ্চালক প্ৰধান আৰু সেই নিৰ্দেশনা পোৱাৰ পাছতে যোৱা নিশাৰ পৰা বিশেষ তৎপৰ হৈ পৰিছে অসম আৰক্ষী আৰু ইতিমধ্যে কেৱল ডিব্ৰুগড়তে নহয় গুৱাহাটীতো এটা গোচৰ ৰুজু কৰা হৈছে তাৰ ঠিক একেদৰে ধুবুৰীতো এটা গোচৰ ৰুজু কৰা হৈছে মুঠতে এই মুহূৰ্তলৈকে 5 গৰাকী ডিব্ৰুগড়ত 2 গৰাকী গুৱাহাটীত 1 গৰাকী আৰু ধুবুৰীত 2 গৰাকী
মুঠ 5 গৰাকী লোকক এই মুহূৰ্তলৈকে ট্ৰেডিংৰ জৰিয়তে কোটি কোটি টকা লুণ্ঠন চলোৱা এই সকল পবন চকৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ বিভিন্ন প্ৰান্ততে এই সকল ঠক পবন চকে অনলাইন এপৰ জৰিয়তে যি ঠক পবনচনা কৰি কোটি কোটি টকা লুণ্ঠন কৰিছিল সেই সকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বৰ বাবে নিৰ্দেশনা দিয়াৰ পাছতেই এতিয়া অসম আৰক্ষী তৎপৰ হৈ পৰিছে মুঠতে বাল্য বিবাহ বিৰোধী যি অভিযান অসম আৰক্ষীক নিৰ্দেশ দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চলাইছিল ঠিক একেদৰে অনলাইন ট্ৰেডিঙৰ জৰিয়তে বা ষ্টকৰ ষ্টক মাৰ্কেটিঙৰ জৰিয়তে যিসকলে সৰ্বসাধাৰণ বা চৰকাৰী বিষয়া শীৰ্ষ আমোলা বিষয়া বিভিন্ন পক্ষক টুপি দি প্ৰবঞ্চনা কৰি লুণ্ঠনৰা চলাইছিল সেইসকলৰ বিৰুদ্ধে এতিয়া অসম আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে গোচৰ ৰুজু ইতিমধ্যে আৰম্ভ কৰিছে ডিব্ৰুগড়ত দুগৰাকীক গ্ৰেপ্তাৰ কৰিছে বিশাল ফুকন আৰু তেওঁৰ মেনেজাৰগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে এগৰাকী অভিনেত্ৰী এতিয়া এই মুহূৰ্তত পলাতক অৱস্থাত আছে তেওঁৰ সহযোগীসকল এই মুহূৰ্তত আৰু দুগৰাকী পলাতক অৱস্থাত আছে আৰু দিছপুৰ থানাতে যিটো গোচৰ ৰুজু হৈছিল এগৰাকী অনলাইন ট্ৰেডাৰ সেইগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু এনেধৰণৰ অভিযান গুৱাহাটীতো চলি আছে অৰ্থাৎ এই যে তালিকা দীঘলীয়া হ'ব সেয়া পূৰ্ণ অনুমান কৰিব পৰা গৈছে তালিকা দীঘলীয়া হ'ব যিসকলে প্ৰবঞ্চনাৰ জাল মেলিছিল অনলাইন ট্ৰেডিং কৰাই দিয়াৰ নামত বা ধন অধিক লাভ দেখুৱাৰ নামত লাখ লাখ হাজাৰ হাজাৰ লোকক এইধৰণে তেওঁলোকৰ পৰা লাখৰ ঘৰত কোটিৰ ঘৰত টকা লুট কৰি দিছিলে বিজু কুমাৰ ডেকা বিদায় ল'ম আপোনাৰ পৰা ধন্যবাদ আৰু এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে যে আৰক্ষীৰ জালত যিহেতু পৰিছে মহাপ্ৰবঞ্চক স্বপ্ননীল দাস এতিয়া সোধা পোছা চলি আছে অনলাইন ট্ৰেডিঙৰ লুণ্ঠনকাৰীৰ বিৰুদ্ধে মহানগৰীৰ আৰক্ষীৰ অভিযান চলিছে নিশা মহানগৰ আৰক্ষীৰ জালত পৰিল মহাপ্ৰবঞ্চক স্বপ্ননীল দাস বেলতলাৰ এটা ফ্লেটৰ পৰা মহানগৰীত ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে শিৱসাগৰৰ যুৱকজনক আৰু অনলাইন ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছিলে স্বপ্ননীলে নিশা আৰক্ষীয়ে জব্দ কৰিছে স্বপ্ননীলৰ দুখনকৈ বিলাসী বাহন পূৰ্বে ছুপাৰ মাৰ্কেটৰ কাৰ্যালয়টো চলিছিলে অভিযান ট্ৰেডিঙৰ নামত বিভিন্নজনৰ পৰা লুট স্বপ্ননীলৰ ব্লেকষ্টোন নামৰ ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰিছিলে স্বপ্ননীলে জনুকৰ পৰা 17 লাখ টকা লুণ্ঠন কৰাৰ অভিযোগৰ লগতে ৱাছিম আলম নামৰ এজনৰ পৰা 24 লাখকৈ টকা লুটি নিছিল আৰু ছুপাৰ মাৰ্কেটত আছে স্বপ্ননীলৰ এখন প্ৰতিষ্ঠান টি এফ এ এল নামৰ এই ট্ৰেডিং পাঠ্যক্ৰমৰ এখন প্ৰতিষ্ঠানো খুলি লৈছিল স্বপ্ননীলে প্ৰতিষ্ঠানখনৰ এটা ভিডিঅ' ভাইৰেলো হৈছিলে খুব চৰ্চিত হৈছিলে ছ'চিয়েল মিডিয়াত আৰু বহু লোকে স্বপ্ননীল দাসৰ বিৰুদ্ধে আনিছিলে লুণ্ঠন কৰাৰ অভিযোগ ইতিমধ্যে দিছপুৰ আৰক্ষী থানাত স্বপ্ননীলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে এনেকৈয়ে এজনৰ পিছত এজনকৈ হয় এতিয়া মুখ্যমন্ত্ৰী যথেষ্ট কঠোৰ হৈছে নিৰ্দেশনা দিছে এতিয়া হয়তো এনেকুৱা লুটপাট কৰা প্ৰবঞ্চনাৰ জাল মেলি দিয়া খুব সহজেই আচলতে খুব সহজ সৰলকৈ সকলোকে ক্লায়েণ্টসকলক আচলতে তেওঁলোকে এক প্ৰকাৰ ফচাইছিলে আৰু তাৰ পিছতে এই লুটপাট চলিছিল অৰ্থাৎ ট্ৰেডিং কৰাই দিয়াৰ নামত ধনৰ ভাল লাভ এটা দিয়াৰ দেখুৱাই দিয়াৰ নামত এনেকৈ নিজৰ পকেটত ভৰাইছিল গোটেই টকা এইখিনিয়েই মূল অভিযোগ আৰু এনেকুৱা এজন দুজন নহয় হয়তো আৰু বহুকেইজন আছে আৰু যিসকল সকলক ঠক প্ৰবঞ্চনা কৰিছে সেই তালিকাখনো আচলতে দীঘলীয়া হ'ব বুলি অনুমান কৰিব পৰা যায় বিলাসী বাহন ডাঙৰ ডাঙৰ গাড়ী বিলাসী বাহন বহু কোটিটকীয়া বাহন ব্যৱহাৰ কৰিছে স্বপ্ননীলে সেইখিনি অভিযোগো আহিছে যে মাৰ্চিডিজ বা তেনেকুৱা আচলতে দামী দামী যিবোৰ বাহন আছে সেইবোৰ বাহন সঘনাই ব্যৱহাৰ কৰিছিলে আৰু এইধৰণে দেখা গৈছে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ব্যাপক প্ৰতিক্ৰিয়া ইয়াৰে সৈতে বিদায় ল'ম নমস্কাৰ